গুৰুৱে তোমালৈ চকলেট ঢেৰ আনিব, পইচা পাব যে, ঢেৰ চকলেট আনিব তোমালৈ। তুমি চকলেট খাবা নাই? ফুৰিবলৈ লৈ যায় তোমাৰ তুমি নাকান্দিবা আকৌ, তোমালৈ ঢেৰ চকলেট আনিব ন। ডাঙৰ ডাঙৰ চকলেট আনিবা তোমালে দেই। অ কি বুটা মৰম কৰেতো তোমাক বহুত। দুখ লাগিছে সেইকাৰণে গধুৰ এতিয়া ট্ৰেইনত গৈ আছে তোমালৈ, তাৰপিছত চকলেট আনিব, ডাঙৰ ডাঙৰ চকলেট আনিব, খাবা নাই বেটা, ঢেৰ পইচা পাব যে তোমালৈ চকলেট। নাকান্দে, চকলেট আনিব নহয় তোমালৈ দেই, নাকান্দিবা তোমাৰ। তুমি ষ্ট্ৰং বয় হয় নাই, কান্দিব নাপায় ন, ষ্ট্ৰং বয় নাকান্দে নহয়, ষ্ট্ৰং হৈ থাকিব লাগে। মনত পৰিছে আকৌ, মোৰ মনত পৰিছে আকৌ, একো নহয় ন, গধুৰ আহিব নহয় আকৌ, তোমালৈ চকলেট আনিব ডাঙৰ ডাঙৰ। তোমালে ধুনু ধুনু চোলা আনিব ন, কেলে নকৰিব আকৌ, তোমাক সদায় মৰম কৰে আকৌ, তোমাক ফুৰিবলৈ লৈ যায় ন। তোমাৰ কাৰণে চকলেট আনি দিয়ে, দেই চকলেট আনিব দেই। তাৰপিছত আমাৰ ঘৰলৈ আহে আকৌ, নাকান্দে, আহ এইফালে আহ, ধুনু মানুহটো নাকান্দে নহয় বুটা, অ' কি বুটা নাকান্দে, টুইংকল টুইংকল গৈ আছিল ন, কান্দিব নাপায় নহয়, কান্দিবা দেই, হাঁহি দিয়া, হাঁহি দিয়া যেন বুলি চোৱা আকৌ, হাঁহি দিয়া, হাঁহি দিয়া, স্মাইল কৰি দিয়া, হাঁহি দিয়াচোন ন, এই হাঁহি দিয়া আকৌ, বিধুন মানে স্মাইল কৰি দিয়াচোন ন, অ' মোলৈ চোৱা আকৌ, মোলৈ চোৱা আকৌ ধুনুকে, কিটি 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 কিটি, গুড বয়, গুড বয়।